গাঁও সহর জেলার খবর সহ স্টুডিওত মই পাপড়ি রাজ্য পাঁচ সমষ্টিত উপনির্বাচনের আজিরে পৰা রাজনৈতিক দলসমূহে আরম্ভ করেছে মনোনয়ন দাখিল পর্ব। সে অনুসরি আজি শিলচরত মনোনয়ন দাখিল করব ধলাই সমষ্টির কংগ্রেস প্রার্থী ধ্রুবজ্যোতি পুরকায়স্থ। মনোনয়ন দাখিলত ধ্রুবজ্যোতি পুরকায়স্থ সঙ্গ দিব কংগ্রেসের শীর্ষ নেতৃত্ব। ইতিমধ্যে মনোনয়ন দাখিল অনুষ্ঠানত অংশ লোবলে ধলাইত বাহর পাতিছে কংগ্রেসের শীর্ষ নেতৃত্ব। আনহাতে কাইলৈ সিদলি সমষ্টির পৰা সঞ্জীব ওয়ারিয়ে দাখিল করব মনোনয়ন। 24 অক্টোবরত সামগুরীত তানজিল হুসেনে দাখিল করব মনোনয়ন আর 25 অক্টোবরত বঙ্গাইগাঁও সমষ্টিত মনোনয়ন দিব ব্রজেনজিৎ সিনহাই। ইফালে মনোনয়ন দাখিলের বাবে প্রায় সাজু হয়েছে বিজেপির আন আন দল সমূহ। আখিরাণী দাসর সঙ্গে আমি সংযুক্ত হয়েছো ফোন যোগে, আমি জানি আমি আপনার জানিলে ওলাইছো যে আজি যেহেতু মনোনয়ন পত্র দাখিল করার কথা আটাইখিনি খবর আপনার লাভ করি। হয়, ইতিমধ্যে কিন্তু কংগ্রেস ভবনের পৰা উলাই পদযাত্রা করে উলাইছে ধ্রুবজ্যোতি পুরকায়স্থ মনোনয়ন পত্র, যেহেতু অলপ পিছতে কিন্তু পাপড়ি মনোনয়ন তো দাখিল করব আৰু অলপ পিছত যেহেতু ডিসি অফিস পাবহি আৰু এটা কবলে গেলে এটা উৎসব মুখর পরিবেশের সৃষ্টি হয়েছে। কংগ্রেস ভবনের পৰা যেটা আমি দৃশ্য দেখা পাইছো, ঢাক ঢোল বজাই হাতে হাতে কংগ্রেসের যে ফ্ল্যাগ আছে সেই ফ্ল্যাগ হাতত লৈ পেলায় বিপুল সংখ্যক কিন্তু কর্মী সমর্থক, মহিলা কর্মী সমর্থকও আছে বিভিন্ন মণ্ডলৰ পৰা, যেহেতু কর্মী সমর্থক আহিছে আৰু বিপুল সংখ্যক কর্মী সমর্থকৰ লগতে কিন্তু পদযাত্রা কৰি লগতে মাইক যোগে কিন্তু ধ্রুবজ্যোতি পুরকায়স্থয় এতিয়া এতিয়া মনোনয়ন দাখিল কৰিব ওলাইছে। অলপ পিছতে কিন্তু 10-15 মিনিট মানৰ পিছতে কিন্তু মনোনয়ন পত্র দাখিল কৰিব, আমি পোনে পোনে সেই খবর অলপ পিছতে জানাম। তারপরে ধন্যবাদ জানাইছো আখিরাণী, ধন্যবাদ। আৰু ইতিমধ্যে এক বিশাল সমদল ওলাইছে আৰু কিছু সময় পিছতে ধ্রুবজ্যোতি পুরকায়স্থ মনোনয়ন পত্র দাখিল কৰিব। অরুণাচলের গুলিচালনার ঘটনাত আটক করা হয়েছে এজন লোকক। দেওবারে অরুণাচলের কে ভি কে দেওমালির সমীপর এখন রিজর্টত সংঘটিত হয়েছিল গুলিচালনার ঘটনা। এই সম্পর্ক বনমন্ত্রী ওয়াংকি লুয়াংয়ের ব্যক্তিগত দেহরক্ষী বিজয় দৌদুমক আটক করা হয়েছে। 18 অক্টোবরের নিশা সংঘটিত হয়েছিল গুলিচালনার ঘটনা। অরুণাচল আরক্ষীর তদন্তর অন্তত আটক করেছে বিজয় দৌদুম নামের ব্যক্তিগত নিরাপত্তারক্ষীগী। রিজর্টখনত নিজের AK-47 রাইফল লৈ থকা এটা ভিডিও সোশ্যাল মিডিয়াত ভাইরাল হয়েছিল বিজয় দৌদুমর। ঘটনার নিশা বিজয় দৌদুমে 11:30 বজাত নিজের AK-47 রাইফলে 5 জায় গুলিচালনা করার কথা স্বীকার করেছিল। দেওবারে অরুণাচলের দেওমালির বন বিভাগের আবর্ত ভবনের পৰা ইতিমধ্যে গ্রেপ্তার করা হয়েছে। গোলাঘাটের রাজপথত দুই যুবতী প্রচণ্ড মারপিটক লৈ চাঞ্চল্যর সৃষ্টি হয়েছে। সোমবারে নিশা গোলাঘাট চহরের মাজমজিয়াত সংঘটিত হল মারপিটর ঘটনা। তপনগরত নিশা দুগৰাকী যুবতীয়ে নিজের চরিত্রক লৈ বাক বিতণ্ডাত লিপ্ত হয়েছিল। তারপিছতে দুই যুবতীর মাজত প্রচণ্ড মারপিট লাগে আর সেই সমগ্র ঘটনা নিরসনের চেষ্টা নকৰি মোবাইলত আবদ্ধ করাতে ব্যস্ত থাকিল আন এগৰাকী যুবতী। নিশা সংঘটিত হওয়া এই ঘটনাক লৈ প্রতিক্রিয়ার সৃষ্টি হয়েছে এতিয়া গোলাঘাটত। এগৰাকী যুবতীয়ে এই সম্পর্কত গোলাঘাট থানাত গোচর রুজু করেছে আনগৰাকী যুবতীর বিরুদ্ধে। দুই যুবতীর তাণ্ডৱ কিছু সময়ের বাবে অপ্রীতিকর পরিস্থিতির সম্মুখীন হল স্থানীয় রাইজ। তপনগৰৰ নামঘৰৰ ওচৰলৈ গৈছিলোঁ, তাত মই আগতে তাত ভাড়া আছিলোঁ। তাৰপিছত মই আমাৰ বাইদেউক লগ কৰিবলৈ গৈছিলোঁ কিবা কাৰণত। তাত আপোনাৰ চুইটৰ মানুহজন থাকে, চুইটৰ দাদাজন তাত মানে ভাড়া থাকে। সেই দাদাজনৰ ওচৰলৈ গৈছিলোঁ, মানে তাত মই বস্তু থৈ আহিছিলোঁ, বস্তুকেইটা মানে চাবলৈ যাবলৈ লৈছিলোঁ। তেতিয়া দাদাজনে ক'লে যে চাবিটো দি দিছোঁ, তুমি বস্তুকেইটা চাই আহা বুলি মোক পঠিয়ালে। আহিলত সেই ছোৱালীকেইজনী মোৰ প্ৰতি আক্ষেপ আছিলে, সিহঁতি কিবা কৰে চাগে, তেনেকুৱা হ'ব পাৰে, মই চাগে কিবা জানো বুলি তেনেকৈ মোক সন্দেহ কৰিছে চাগে, মই কিবা লগাইছোঁ বুলি। মই তালৈ গৈছোঁ বুলি কোৱা মানুহজন হৈছে চুইটৰ মালিকজন। গেটখন মাৰোঁতেই মই সুবিধাই নাপালোঁ, সিহঁতি ছাইডত লুকাই আছিলে, লুকাই পেলাই মোক চুচুৱাই পেলাই মোক মাৰিছে, বহুত প্ৰহাৰ কৰিছে সিহঁতি, মানে
এটি মানে প্ৰাণে মৰা ভাবকে মানে দিয়া নিচিনা হৈছে মোক মাৰিয়ে পেলাম বুলি আজি লৈছিলে মোৰ মাৰপিট কৰা উদ্দেশ্যটো হৈছে সিহঁতৰ কিছুমান কথা মানে মই অলপমান গম পাইছিলোঁ কি কৰে এন আই এলত কাম কৰোঁ বুলি কোনোবা মানুহবিলাক কণ্টেক্ট কৰে মানে তাই কি ব্যৱসায় মই আজিলৈকে দেখা নাই বাৰু কিন্তু কণ্টেক্ট কৰে মাজতে মোকো ফোন কৰিছিলে এন আই এলত এনেকৈ কাম চাম ওলাইছে কিবা ফৰ্থ গ্ৰেডৰ কিবা কিবি কাম চাম কৰিব পাৰিবা কিন্তু এনেকৈ ছাৰহেঁত আছে লগ কৰি কথা পাতিবা কিন্তু পিছত গম পালোঁ যে সেইটো এন আই এলৰ এটা ভুৱা ফৰ্থ গ্ৰেডৰ কামতহে জিতি ওলাব কিন্তু সেইবিলাক ভুৱা মানে তাই আৰু ইফালে মৰিগাঁৱৰ মণিপুৰত নিশাৰ ভাগত এক উত্তেজনাপূৰ্ণ পৰিস্থিতিৰ সৃষ্টি হৈ ৰাইজে আবদ্ধ কৰি উত্তম মধ্যম সোধালে এজন আৰক্ষী জোৱানক অবৈধ অভিসাৰত লিপ্ত থকাৰ অভিযোগত আৰক্ষী জোৱানজনক কৰায়ত্ব কৰি উত্তম মধ্যম দিয়ে ৰাইজৰ ৰোষত পৰিল আৰক্ষী জোৱান উচ্চাৰ আলী একাংশই উত্তেজিত ৰাইজে ঘটনাস্থলীত উপস্থিত হোৱা মৰিগাঁও সদৰ থানাৰ আৰক্ষীৰ দলকো আক্ৰমণৰ চেষ্টা কৰে আৰক্ষী জোৱানজনৰ সৈতে এগৰাকী মহিলাকো আৰক্ষীয়ে আটক কৰি আনিছে থানালৈ কোন পেচেণ্ট হ'ব আহিছিলে অকালতে হেৰাই গ'ল নিউজ 18 অসম নৰ্থ ইষ্টৰ যুৱ সাংবাদিক অৰ্ণৱ কুমাৰ ৰায় সোমবাৰে পুৱাই কাৰ্যালয়লৈ আহি নিজৰ কাম সম্পন্ন কৰি আবেলি ভাড়াঘৰলৈ উভতি গৈ অবাঞ্চিত মৃত্যু সাৱটি ল'লে অভয়াপুৰীৰ অৰ্ণৱে ৰাইজৰ বাবে বাতৰি দি দি নিজেই বাতৰি হৈ গ'ল হাঁহিমুখীয়া যুৱ সাংবাদিকগৰাকী অনবৰতে মুখত হাঁহি এটা লৈ থকা অৰ্ণৱ প্ৰতিজন সতীৰ্থৰে আছিল উঠিয়া মন কবিতা ভাল পোৱা অৰ্ণৱে কবিতা লিখিছিল আবৃত্তিও কৰিছিল গীতো লিখিছিল অৰ্ণৱে কেইবাটাও কবিতা আবৃত্তিক বাণীবদ্ধও কৰিছিল ৰান্ধি ভাল পোৱা অৰ্ণৱ আছিল ভ্ৰমণ প্ৰিয় সুবিধা পালেই পাহাৰে ভৈয়ামে ঘূৰি ফুৰিছিল যুৱ সাংবাদিকগৰাকী সোণালী বান্দৰৰ সংৰক্ষণৰ সৈতে সক্ৰিয়ভাৱে জড়িত আছিল অৰ্ণৱ কুমাৰ ৰায় সংবাদ মাধ্যমৰ জৰিয়তে ৰাজবংশীসকলৰ বাবে কিবা এটা কৰাৰ সপোন আছিল প্ৰয়াত অৰ্ণৱৰ অবাঞ্চিত খবৰটো পোৱাৰ লগে লগে গুৱাহাটীৰ হাতীগাঁৱৰ শেৱালী পথৰ ভাড়াঘৰত ভিৰ কৰে অসংখ্য লোকে নিশাই অৰ্ণৱ কুমাৰ ৰায়ৰ নশ্বৰ দেহ মৰণোত্তৰ পৰীক্ষাৰ বাবে লৈ যোৱা হ'ল JMCHলৈ মৰণোত্তৰ পৰীক্ষাৰ পিছতে শেষ শ্ৰদ্ধাৰ বাবে নিউজ 18 অসম নৰ্থ ইষ্টৰ কাৰ্যালয়লৈ অনা হ'ব তাৰপিছতে অভয়াপুৰী বাসগৃহলৈ লৈ যোৱা হ'ব অৰ্ণৱ কুমাৰ ৰায়ৰ নশ্বৰ দেহ অৰ্ণৱে পিতৃ মাতৃ আৰু দুই ভগ্নীক এৰি থৈ গৈছে তুমি তুমি লগা সন্ধিয়া নামি আহে যেন এজাক ধুমুহা বুকুতে সাঁচি ৰখা একাজলি মৰমকে নিদিলা ঠিকনা আছিলা তুমিয়ে মোৰ প্ৰিয়তমা তুমি হাতুৰঙি ৰামধেনু হৈ বৈ যোৱা বুকুৰ কোণত আজিও তোমাৰ নামৰ নীৰৱতা অমোৰ প্ৰিয়তমা হেৰুৱা সপোনবোৰ তুমি আহি এবাৰ ধৰা দিয়া কেতিয়াবা শব্দৰ বৰ অভাৱ হয় আকাৰ ইংগিত তুমি নুবুজিবা বুলি থমকি ৰ জীৱননো কি দুটি পলৰ মায়া তাতেই যে তোমাৰ কত কথা ভঙা বতা মোৰ এলাগী হৃদয়খনৰ বাবে তোমাৰ ঠাইৰ অভাৱ নে বিবেকৰ নে হৃদয় ফালি দেখুৱাব পৰা মৰমত অবান্তৰ প্ৰশ্ন নকৰোঁ দিয়া ডায়েৰীৰ পৃষ্ঠাবোৰ লুটিয়াই চাবচোন কেতিয়াবা দেখিবা অজস্ৰ মৰমৰ টোপোলা পৰৱৰ্তী খবৰলৈ আহিছোঁ এন আইৰ আদালতত হাজিৰ অখিল গগৈ ধৈৰ্য কোঁৱৰ কা আন্দোলন মাওবাদী গোচৰৰ শুনানি নিয়াৰ আদালতত আদালতত গোচৰ চলিব বিধায়ক অখিল গগৈৰ বিৰুদ্ধে চৰকাৰক বিৰোধিতা কৰাটো ইমান সহজ নহয় বুলি মন্তব্য কৰিলে অখিল গগৈ এন আই আদালতৰ ৰায়ৰ বিৰুদ্ধে শীঘ্ৰে উচ্চ ন্যায়ালয়ে কাক চপাৰ সিদ্ধান্ত লৈছে বিধায়ক অখিল গগৈ আৰু ধৈৰ্য কোঁৱৰে এন আই আদালতত শুনানি ৰাষ্ট্ৰদ্ৰোহ আৰু সন্ত্ৰাসবাদী সংগঠনৰ সৈতে জড়িত নহয় বুলিও ৰায়ত উল্লেখ কৰিছে আন কেইবাটাও গোচৰৰ বিচাৰ চলিব নিয়াৰ আদালতত আদালতে অখিল গগৈ আৰু ধৈৰ্য কোঁৱৰক ৰাষ্ট্ৰদ্ৰোহী নহয় বুলি ৰায় দিয়ে
সকলে গম পাইছে যে আমার উপর এতিয়াও ইউএপিএ 18 এটো রাখি দিলে, অর্থাৎ কনস্পিরেসি সেটা রাখি দিলে আমার উপর, আমি ষড়যন্ত্র করা বলে যেটো সেটো সেটো রাখি দিলে, আর IPC 120B সেটো আকো ষড়যন্ত্র করায় সেটো রাখি দিলে, আর রায়োটিং দুটা জনগোষ্ঠীর মাজত দুটা গ্রুপের মাজত কাজিয়া লগাবলে চেষ্টা করা বলে 153A আর 153B এই দুইটা রাখি দিলে। খালি ভাল এটাই যে টেরোরিস্ট অর্গানাইজেশনের জড়িত নাই বলে, মানে UAPA 39 টেরোরিস্ট অর্গানাইজেশনের জড়িত থাকা বলে থাকিলে মানে সেটা দিয়ে সেটা নাই বলে ইয়াত দিছে, আর রাষ্ট্রদ্রোহ নহয় বলে দিছে 124A, আমি রাষ্ট্রদ্রোহী নহয় আর আমি কোনো টেরোরিস্ট অর্গানাইজেশন জড়িত নাই সেবুলি রায় দিছে। কিন্তু সেই কা আন্দোলনত ষড়যন্ত্র করেছিল, কা আন্দোলনত আমি বহুতে লগ লাগি ষড়যন্ত্র করেছিল সেবুলি ইয়ার ধারাকেইটা রাখিছে, আর কা আন্দোলনত ষড়যন্ত্র করে আমি দুটা গ্রুপের মাজত কাজিয়া লগাবলৈ চেষ্টা করেছিল বলে ইয়াতে আজি আমাক আমার উপর চার্জ ফ্রেম বা আমার উপর আজি গোচর জাপি দিছে। সোনাপুর যা 8 অক্টোবরত এক দুর্ঘটনায় মৃত্যু হওয়া আরক্ষী উপপরিদর্শক অর্চনা দেবীর বাসগৃহ থাকা কুল পরিবেশে বিরাজ করেছে। মঙ্গলদৈ ঘোড়া বন্ধার হাতঘুরিয়া গাঁর ঘরখন এটা কেবল কান্দনের রোল, শোকত ভাগি পড়ছে উপপরিদর্শক অর্চনা দেবীর মাতৃ ভগ্নী ভাতৃ। অর্চনা দেবীর নশ্বর দেহ ঘর আহি পর পাছতে গাঁওবাসী শেষ শ্রদ্ধাঞ্জলি জ্ঞাপন করে, তারপরে শোকাকুল পরিবেশত অন্ত্যেষ্টিক্রিয়া করে অর্চনা দেবীর নশ্বর দেহ। 1997 চনত জন্মগ্রহণ করা অর্চনা দেবী কটন বিশ্ববিদ্যালয়ত স্নাতকোত্তর ডিগ্রি লাভ করে আরক্ষী উপপরিদর্শক হিসাবে যোগদান করে 2022 চনত। আমার গাঁর অঞ্চলের আমার দরং জেলার বিরাট ক্ষতি হওয়া বলে আমি অনুভব করছো, এই কারণে যে তেও এটাই লক্ষ্য আছিল ভাল পুলিশ অফিসার হওয়ার, আর সেই কারণে স্নাতকোত্তর ডিগ্রি লই পুলিশ অফিসার হিসাবে যোগদান করেছিল, আর আমি জানো প্রশাসনের ক্ষেত্রত সৎভাবে এগারী ভাল পুলিশ মুখিয়া হবলে আগবাড়ি গিয়ে আছে, আর তখন মেধার ক্ষেত্রত কব লাগবে শিপাঝার বিজয় নিম্ন বুনিয়াদী বিদ্যালয়ের প্রাথমিক পর্যায়, তারপর শিপাঝার বিজয় ছয়ালী হাইস্কুলের ফার্স্ট ডিভিশন, তারপর পশ্চিম দরং একাডেমির স্টার ডিগ্রি লই আগবাড়ি গিয়ে কটন বিশ্ববিদ্যালয়ের ডিগ্রি লই 1921 চনত চাকরি যোগদান করেছিল, আর তার পূর্বে আজিরপরা 3 বছর আগত তেখেতর দেউতাক ঠিক এনেকা একটা এক্সিডেন্ততেই ঢুকাই গৈছিলে। আর এতিয়া আমি আমার নবপ্রজন্মর কারণে বিরাট ক্ষতি, এই কারণে যে এগারী সৎ আরক্ষী বিষয়াক আমি হেরালো, আর তার যে আদর্শ সরু সরু লড়া ছোৱালী আর বিশেষকে বন্ধু আছিল লড়াবিলাকৰ লগত ক্রিকেট খেলেছিল ফুটবল খেলেছিল হবি আছিল, গাঁত আহিলে সরু সরু দুখিয়া লড়া ছোৱালীবিলাক পয়সা পাতি দি থৈ গৈছিল, পড়া শুনার ক্ষেত্রে মাক দেউতাকে গম নোপোৱাকৈ হলো দুখিয়া লড়া ছোৱালীবিলাকক পয়সা দি থৈ গৈছিল, আর ঠিক তেনেদরে তাই জীবনটা আগবাড়ি গৈ আছিল, আর তাই উদ্দেশ্য উপনীত হয়েছে, আর আমি বিরাট অনুভব করছো এই কারণে যে দরে এগারী সৎ সাহসী ছোৱালী আমার মাজের হেরাই গেছে। অর্চনা দেবীর জনপ্রিয়তা আজি শিপাঝার অঞ্চল দরং জেলা আজি গোটে উঠি পড়ি এর পাশে ঘুরে এক্ষেত্রে আমি সন্দেহ আমি করবলে এই কারণে নাই, তাই যে তাই বেয়া পাওয়া মানুষ আমি নিশ্চয় কব নিম, ঠিক হোয়াটসঅ্যাপত কেটা মেসেজ দিছিল ঠিক তেনেকা আমি মেসেজটাও চাওয়া নাই, কিন্তু আমি ভাবো তাই যে জনপ্রিয়তা সেইফালের কোনো সন্দেহ করবলিয়া থল নাই বলেই ভাবো। গহপুরত অনুসূচিত জাতি ছাত্র সন্থার বৃহৎ বিক্ষোভ কার্যসূচী, অনুসূচিত জাতির সামাজিক রাজনৈতিক আর অর্থনৈতিক শোষণের বিরুদ্ধে এই বিক্ষোভ, অনুসূচিত জাতির উন্নয়নের অহা বিভিন্ন আসনির টাকা আত্মসাতের অভিযোগ তুলি এই প্রতিবাদ করে অনুসূচিত জাতি ছাত্র সন্থার বিষয়ববিয়া সকল, সরকার বিরোধী শ্লোগানে উত্তাল করে গহপুর সমজিলা কার্যালয়ের চৌহদ। কলাশ প্রতিবেদন আগবাই
অনুসূচিত জাতিৰ লোকসকলৰ ন্যায্যপ্ৰাপ্তৰ দাবীত গহপুৰত বিশ্বনাথ জিলা অনুসূচিত জাতি ছাত্ৰ সংঘাই বিক্ষোভ কাৰ্যসূচী গ্ৰহণ কৰিছে আৰু মোৰ সহযোগীয়ে দেখাই আছে এই মুহূৰ্তত যে বিশাল এক বিক্ষোভ কাৰ্যসূচী তেওঁলোকে হাতত লৈছে। ফটো বিশ্বনাথ জিলা অনুসূচিত জাতি ছাত্ৰ সংঘাৰ উদ্যোগত কেন্দ্ৰীয় সমিতিৰ আহ্বান মৰ্মে অনুসূচিত জাতিৰ সামাজিক ৰাজনৈতিক আৰু অৰ্থনৈতিক শোষণৰ বিৰোধিতাৰে বিক্ষোভ প্ৰদৰ্শন কাৰ্যসূচী তেওঁলোকে মৰিগাঁও তিনিআলিৰ পৰা গহপুৰ সমজিলা আয়ুক্ত কাৰ্যালয়লৈ হাতত লৈছে। মই আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু আপোনালোকে আজি বিক্ষোভ কাৰ্যসূচীক হাতত লৈছে, কিহৰ কাৰণে হয়? আজি আমি অনুসূচিত জাতি ছাত্ৰ সন্থাই অনুসূচিত জাতি ছাত্ৰ সন্থা কেন্দ্ৰীয় কমিটিৰ অনুৰোধ মৰ্মে আজি আমি বিশ্বনাথ জিলাৰ অনুসূচিত জাতি ছাত্ৰ সন্থাই বিক্ষোভ কাৰ্যসূচী হাতত লৈছোঁ। এটা কথা স্পষ্ট যে অনুসূচিত জাতি কল্যাণ সঞ্চালকালয় মন্ত্ৰী পীযুষ হাজৰিকাৰ নেতৃত্বত নুপুৰ চাহা যিগৰাকী ঠিকাদাৰ তেখেতলোকে মিলি অনুসূচিত জাতিৰ ৰাইজৰ 140 কোটি টকা গোটাই গোটাই গিলি দিছে। তাৰ বিৰুদ্ধে আমি আন্দোলনৰ কাৰ্যসূচী হাতত লৈছোঁ যে উচিত তদন্ত লাগে। যিসকল বিষয়া আমোলাই এনেধৰণৰ কাৰ্য কৰিছে তেওঁলোকক গ্ৰেপ্তাৰ কৰিব লাগে আৰু যিসকল অনুসূচিত জাতিৰ লোকসকলৰ দুৰ্নীতি কৰিছে তেওঁলোকক অতি শীঘ্ৰে গ্ৰেপ্তাৰ কৰিব লাগে বুলি আমি দাবী উত্থাপন কৰিছোঁ। এটা কথা স্পষ্ট, আজি অনুসূচিত জাতি ছাত্ৰখনে বিশ্বনাথ জিলাই বিশ্বনাথ আয়ুক্ত কাৰ্য মহকুমা আমাৰ সমজিলা আয়ুক্ত কাৰ্যালয়ত আমি আন্দোলনৰ কাৰ্যসূচী হাতত লৈছোঁ। অনাগত দিনত অনুসূচিত জাতি প্ৰাপ্য অধিকাৰ আমাক লাগিবই। যদি আমাক এই প্ৰাপ্য অধিকাৰ দিয়াত ব্যৰ্থ হৈছে এইখন চৰকাৰ আৰু এই বিজেপি চৰকাৰৰ নেতৃত্বত অনুসূচিত জাতিৰ ৰাইজ সুৰক্ষিত নহয়, এই কথা স্পষ্ট। সেয়েহে আজি আমি এটা কথা দাবী উত্থাপন কৰিছোঁ, অনতি পলমে আমাৰ প্ৰাপ্য আমাক দিয়াৰ ব্যৱস্থা কৰিব লাগে। যিসকলে 140 কোটি টকা দুৰ্নীতি কৰিছে তেওঁলোকক কৰেক্ট কৰিব লাগে বুলি আমি দাবী উত্থাপন কৰিছোঁ। এটা কথা স্পষ্ট, অনুসূচিত জাতিৰ নামত অহা যি এটা যিখিনি সামগ্ৰী টিভি হওক বা প্ৰেছাৰ কুকাৰ প্লাষ্টিকৰ চকী এনেধৰণৰ নিম্নমানৰ সামগ্ৰী আমাক প্ৰদান কৰিছে। আমাক লাগে অনুসূচিত জাতিৰ ক্ৰচিং চেণ্টাৰ জৰিয়তে অনুসূচিত জাতিৰ ৰাইজৰ যিসকল ছাত্ৰ ছাত্ৰী তেওঁলোক ভৱিষ্যত সুৰক্ষিত হ'ব, তেওঁলোক ভৱিষ্যত যাতে আৰু ডাঙৰ মানুহ হওক তাক আমাক সুবিধা লাগে। আমাক এই সাধাৰণ প্লাষ্টিকৰ চকী প্লাষ্টিকৰ টিভি আমাক নালাগে। আপোনালোকে আমি শুনিছোঁ উৎপল বৰা বিধায়ক গৌবেগ ধন দিছে, পীযুষ হাজৰিকা গৌবেগ ধন দিছে, আচলতে কিয়? হয়, আজি দেখা পোৱা গৈছে যে মীন মহলৰ জৰিয়তে অনুসূচিত জাতিৰ ৰাইজক এইখন চৰকাৰ প্ৰশাসনে আমাক সুৰক্ষা দিব পৰা নাই, বিধায়কে সুৰক্ষা দিব পৰা নাই। অনুসূচিত জাতিৰ নামত অহা যিসকল যি বস্তু এই বস্তুখিনি আমাৰ অনুসূচিত জাতিৰ ৰাইজে নাপায়। বিধায়কৰ স্বত্বছায়াত দিগন্ত দাসৰ নেতৃত্বত অনুসূচিত জাতিৰ ৰাইজক ৰাইজ সুৰক্ষিত নহয়, এই কথা স্পষ্ট। চামগুৰিৰ লাওখোৱাৰ 4 নং ভূৰ বন্ধাত পুৱাই ঢেকীয়াপতীয়া বাঘৰ মুক্ত বিচৰণ, অঞ্চলজুৰি আতংকৰ সৃষ্টি হৈছে। জনাঞ্চলত অৱস্থান গ্ৰহণ কৰিছে খাদ্যৰ সন্ধানত লাওখোৱাৰ পৰা ওলাই অহা বাঘটোৱে। পুৱাই ঢেকীয়াপতীয়া বাঘটো প্ৰত্যক্ষ কৰে অঞ্চলটোৰ ৰাইজে। ইতিমধ্যে বন বিভাগৰ লোক ঘটনাস্থলীত উপস্থিত হৈ বাঘটোক পুনৰ লাওখোৱালৈ খেদি পঠিওৱাৰ প্ৰচেষ্টা হাতত লৈছে। পুৱাৰ ভাগতে ওলাই আৰু বাঘে মুক্ত বিচৰণ কৰি ফুৰিছে। চামগুৰিত পুৱাই ঢেকীয়াপতীয়া বাঘৰ মুক্ত বিচৰণ, লাওখোৱা অভয়াৰণ্যৰ পৰা বাঘটো ওলাই আহিছে বুলি কৈছে ৰাইজে। ভূৰবন্ধাত বাঘৰ আতংকৰ সৃষ্টি হৈছে, মুক্তভাৱে বিচৰণ কৰি ফুৰিছে আৰু বাঘটো পুনৰ লাওখোৱালৈ খেদি পঠিওৱাৰো চেষ্টা অব্যাহত ৰখা হৈছে। গাঁৱত সোমাইছে একদম ঘৰৰ ওচৰত। কিমান ডাঙৰ? ডাঙৰ আছে, বহুত ডাঙৰ। ইমান ডাঙৰ গাঁও গাঁও মানুহ বহুত ভয় খাইছে। বাকী মানে বিলাক চিহৰি আছে, ল'ৰা ছোৱালীবিলাক হেৰি আছে। বাঘ সোমাইছে গাঁৱত, মানুহ কেন বয় নেখাব। তিতাবৰত অব্যাহত আছে বন্য হস্তীৰ উপদ্ৰৱ। গিবন অভয়াৰণ্যৰ পৰা খাদ্যৰ সন্ধানত ওলাই অহা বৃহৎ হাতীৰ জাকে জনাঞ্চলত প্ৰৱেশ কৰি সৃষ্টি কৰিছে আতংকৰ। বন্য হস্তীৰ প্ৰায় 70 জনীয়া জাকটোৱে চেচা সত্ৰ, বৰ চৈকতা, চাহবাগিচা, গড়গুৰি, ননৈ গাঁও, খৰিকটীয়া, লেটেকুজান, লেটুৱা বস্তি, টকৌবাৰীকে ধৰি বহুকেইটা অঞ্চলত প্ৰৱেশ কৰি উপদ্ৰৱ চলাইছে। বন্য হস্তীৰ ভয়ত বিনিদ্ৰ ৰজনী কটাইছে ৰাইজে। বন্য হস্তীৰ উপদ্ৰৱ ৰোধ কৰাৰ ক্ষেত্ৰত ব্যৰ্থ বন বিভাগ। প্ৰতিদিনে নিশা ঘৰ দুৱাৰ ভাঙি লণ্ডভণ্ড কৰাৰ লগতে বিঘাই বিঘাই ধান খাই তহিলং কৰিছে বন্য হস্তীয়ে। বিগত সময়ছোৱাত বন্য হস্তীৰ আক্ৰমণত বহু লোকৰ মৃত্যুও হৈছে। যোৱা বৰ্ষত নিশা বন্য হস্তীৰ জাকটোক উভতাই পঠাবলৈ আহোঁতে হাতীৰ আক্ৰমণত এজন বনকৰ্মীৰো মৃত্যু হৈছিল। দিনত চৈকতা আৰু খৰিকটীয়া চাহ বাগিচাত আশ্ৰয় লৈ থকা হাতীৰ জাকটোৱে নিশা হলে কাষৰীয়া গাঁওসমূহত প্ৰৱেশ কৰি উপদ্ৰৱ চলায়।
মাটি খেদিবৰ কাৰণে যিকেইজন আপোনাৰ ৰাইফল দিয়ে সেইবোৰ পূৰণ নুফুটে তো তেনে ক্ষেত্ৰত আমাৰ তেতিয়াবৈ ৰাইজে আজি বা মৰিয়নী হিমামৰিয়া ৰাইজে যি আজি যান্তনা ভুগিছে এই হাতী উপদ্ৰৱৰ কাৰণে আজি হাজাৰ হাজাৰ কৃষিভূমি মানে আমাৰ অনিষ্ট কৰিছে ৰাতি মানুহ হুৱন খাৱন নাই কিন্তু এই যেতিয়া আমাৰ হাতীৰ সমস্যা আহিব এই ছিজনটোত ধান যেতিয়া হয় তেতিয়া আমাৰ দেখিব টৰ্চ লাইট দুটামান বিলাবলৈ যাব হে চাবলৈ যাব ক'ত ধান অনিষ্ট কৰিলে যা গ'লে কম্বল লোৱা কথাটো হৈছে আপোনালোকে যদি হাতী খেদা কিবা পদক্ষেপ লয় যিসকল প্ৰতিনিধিয়ে এতিয়া চিন্তা কৰিছে তেখেতসকলে যেতিয়া আমি কঠীয়া পাৰোঁ যেতিয়া ধান আমি ৰোপণ কৰোঁ তেতিয়াই যাতে যিবিলাক কৃষিভূমি নষ্ট হৈছে সেইবিলাকত তেখেতলোকে ধান ৰোপণ কৰক কলগছ ৰোপণ কৰক আজি গিবনৰ আশে পাশে হাজাৰ হাজাৰ বিঘা চৰকাৰী মাটি পৰিছে তাত কলগছ ৰোপণ কৰক কোনো মানে প্লানিং নাই কোনো হেৰি নাই দেখিব এম এল এজন যাব এই টৰ্চ লাইট বিলাব হে আজি এম পিও তেখেতৰ কোনো খবৰ নাই তেনে ক্ষেত্ৰত কিন্তু আমি গৰিহণা দিছোঁ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ পৰ্যটকৰ পথত এটা প্ৰকাণ্ড দতালৰ পাইচাৰি স্বভাৱজাত গহীন গম্ভীৰ খোজেৰে পথৰ ওপৰেদি আগুৱাইছে বিশালকায় দতালটোৱে দৃশ্যটো ৰাষ্ট্ৰীয় উদ্যানখনৰ কহৰা বনাঞ্চলৰ সাধাৰণতে এনে দৃশ্য পৰ্যটকৰ বাবে বিৰল দৃশ্য গতিকে সকলো পৰ্যটকৰ দৃষ্টি নিবদ্ধ হৈ পৰিল গজৰাজৰ ওপৰত আনহাতে এনে দৃশ্য পৰ্যটকক নিৰাপদভাৱে দেখুৱাব পাৰিলে সুখ অনুভৱ কৰে জিপচি চালকসকলেও সাধাৰণতে হাতীয়ে জাক পাতি বিচৰণ কৰে যদিও কেতিয়াবা দতাল বা মখনা হাতীৰ অকলশৰীয়া বিচৰণ থাকে ৰাষ্ট্ৰীয় উদ্যানখনৰ পৰ্যটক পথৰ ওপৰত যাৰ বাবে বহু সাৱধানতা অৱলম্বন কৰি বাহন চলাবলগীয়া হয় সেইদৰে অভিজ্ঞ চালকসকলে নিৰাপদ দূৰত্বত কৰা অৱস্থানৰ পৰা দৃশ্যটো উপভোগ কৰি উৎফুল্লিত হৈ পৰিল পৰ্যটকসকল জংঘলত যোৱাৰ লগে লগে আচলতে সেইখন বনৰীয়া জীৱ জন্তু ঘৰ এখনতহে আমি প্ৰৱেশ কৰোঁ আৰু সেই যিটো পথ বনোৱা থাকে বা আমি পথৰ ওপৰত যাওঁ সেইটো আচলতে আমাৰ পথ বুলি ক'লে ভুল হ'ব সেইটো জীৱ জন্তু অহা যোৱা কৰাৰ পথ আমি যদি চাওঁ হাতীৰ ভিতৰত যিটো মখনা বা দতালটোৱে অকলশৰীয়া থাকে আৰু অকলশৰীয়া থকা হাতীখিনি সাধাৰণতে অকণমান ছেফ ডিষ্টেঞ্চৰ পৰা চোৱাটোৱেই ভাল আৰু অলপ ডিষ্টেঞ্চৰ পৰা আমি মেইনটেইন কৰাটোৱেই ভাল কাৰণ ভাতি খোলা বুলি কওঁ মিটিঙৰ সময় অহাৰ লগে লগে আৰু এই দতাল বা মখনা হাতীখিনি নিজৰ মন মৰ্জিত চলা জন্তু ছ'চিয়েল এনিমেল হয় যদিও মানে নিজৰ মন মৰ্জিত চলে গতিকে এই দতাল বা মখনা হাতীখিনি অহা যোৱা কৰা যিটো গহীন গম্ভীৰ ৰূপ সেইটো জংঘলৰ ভিতৰত প্ৰত্যক্ষ কৰাটো অতি সৌভাগ্য আৰু অতি আনন্দদায়ক গুৱাহাটী মহানগৰীৰ তৰুণ নগৰত দুৰ্বৃত্তৰ ত্ৰাস কলেজীয়া ছাত্ৰীক চিলনী চুৰৰ টাৰ্গেট স্বদেশী একাডেমীৰ সন্মুখত বাইকত অহা দুৰ্বৃত্তৰ দলে লুট কৰে ভাস্বতী ভৰালী নামৰ এগৰাকী ছাত্ৰীৰ পৰা থপিয়াই নিয়ে মোবাইল ফোন দিন দুপৰতে মহানগৰীত এতিয়া চিলনী চুৰৰ উপদ্ৰৱ চলিছে আৰক্ষীয়ে ৰোধ কৰিব পৰা নাই গুৱাহাটীত হৈ থকা চিলনী চুৰৰ ত্ৰাস প্ৰায় গুৱাহাটী মহানগৰীত সংঘটিত হৈ আহিছে দুৰ্বৃত্তৰ মোবাইল আৰু সোণৰ চেইন থপিওৱাৰ দৰে ঘটনা তাৰ পাছতো মহানগৰৰ স্মাৰ্ট আৰক্ষীয়ে ধৰিব পৰা নাই চিলনী চুৰক হোষ্টেলৰ পৰা ক্লাছলৈ যাব ওলাইছিলোঁ আহি আছিলোঁ তেতিয়া মোৰ মায়ে ফোন কৰিলে যে মাজনী আহিলে নাই মই ক'লোঁ মা আহিলোঁ তেতিয়া কওঁতে ল'ৰা দুজনে স্কুটিৰে আহি মোৰ কাষত তিনি ছেকেণ্ডমান লৈ ফোনটো লৈ গুচি গ'ল তেতিয়া মই ক'লোঁ চিঞৰিলোঁ নিলে মোৰ লগৰজনীয়ে পিছতে গম পালে যে মোক ফোনটো নিলে তাই মোক কোৱা মানে মই সুধিছোঁ যে কি হ'ল তাই কৈছে তাই মানে অলপ দেৰি পাছত কৈছে যে ফোনটো লৈ গুচি গ'ল মোৰ তাৰপিছত আমি যেতিয়া মানে চাইছোঁ তেতিয়া সিহঁতি এনেকৈ পাৰ হৈ গুচি গৈছে টাৰ্ণিংটো নাম্বাৰ প্লেটৰ পৰা নাম্বাৰটো মানে কালেক্ট কৰিব নোৱাৰিলোঁ ৰাজ্যৰ পাঁচ সমষ্টিত উপনিৰ্বাচনৰ বাবে আজিৰে পৰা ৰাজনৈতিক দলসমূহে মনোনয়ন দাখিল পৰ্ব আৰম্ভ কৰিছে সেই অনুসৰি আজি শিলচৰত মনোনয়ন দাখিল কৰিব ধলাই সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী ধ্ৰুৱজ্যোতি পুৰকায়স্থই মনোনয়ন দাখিলত ধ্ৰুৱজ্যোতি পুৰকায়স্থক সংগ দিছে কংগ্ৰেছৰ শীৰ্ষ নেতৃত্বই এ পি চি চিৰ সভাপতি ভূপেন বৰা বিৰোধী দলপতি দেৱব্ৰত শইকীয়াৰ লগতে কেইবাগৰাকীও নেতাই মনোনয়ন দাখিলত উপস্থিত থাকে বিশাল সমদলেৰে নিজৰ শক্তি প্ৰদৰ্শন কৰিলে প্ৰাৰ্থীগৰাকীয়ে আনহাতে কাইলৈ ছিডলি সমষ্টিৰ পৰা সঞ্জীৱ ৱাৰিয়ে দাখিল কৰিব মনোনয়ন 24 অক্টোবৰত চামগুৰিত তানজিল হুছেইনে দাখিল কৰিব মনোনয়ন আৰু 25 অক্টোবৰত বঙাইগাঁও সমষ্টিত মনোনয়ন দিব ব্ৰজেনজিৎ সিনহাই ইফালে মনোনয়ন দাখিলৰ বাবে প্ৰায় সাজু হৈছে বিজেপিৰ লগতে আন আন দলসমূহ Presented by Italian Olive